ৰাজ্যত বৃদ্ধি পাইছে স্বায়ত্তশাসিত মহাবিদ্যালয়ৰ সংখ্যা শেহতীয়াকৈ বি বৰুৱা কলেজে লাভ কৰিলে স্বায়ত্তশাসিত মৰ্যাদা একেলগে ধুবুৰীৰ বি এন কলেজেও লাভ কৰিলে স্বায়ত্তশাসিত মৰ্যাদা মুখ্যমন্ত্ৰীৰ মন্তব্য ৰাজ্যৰ শৈক্ষিক উত্তৰণৰ এই যাত্ৰা অব্যাহত থাকিব ভোলানাথ বৰুৱা মহাবিদ্যালয় যাক আমি ছুটিকৈ বি বৰুৱা কলেজ বুলি কওঁ গুৱাহাটীৰ আৰু বি এন কলেজ ধুবুৰী এই দুয়োখন মহাবিদ্যালয়ক স্বায়ত্ত শাসিত মহাবিদ্যালয়ৰ মৰ্যাদা প্ৰদান কৰিছে মহাবিদ্যালয় দুয়োখনৰ অধ্যক্ষ পৰিয়ালবৰ্গ অধ্যাপক অধ্যাপিকা ছাত্ৰ ছাত্ৰী প্ৰাক্তন ছাত্ৰ ছাত্ৰী প্ৰাক্তন অধ্যাপক অধ্যাপিকা সকলোকে মই অভিনন্দন জনাইছোঁ এয়া এক প্ৰাপ্তিৰ মুহূৰ্ত আৰু এই প্ৰাপ্তিৰ মুহূৰ্তত মই দুয়োখন মহাবিদ্যালয়লৈ অসম চৰকাৰৰ হৈ উষ্ণ অভিনন্দন জনাইছোঁ মই বিশ্বাস কৰোঁ অসমৰ ৰাইজেও এই সাফল্যত আনন্দিত হৈছে অসম লাহে লাহে সকলো ফালতে আগবাঢ়িছে এই দুয়োখন মহাবিদ্যালয়ৰ সফলতাই আকাশ চুব পৰা এখন অসমৰ সাফল্যৰ কথা আকৌ এবাৰ সোঁৱৰাই দিলে আপোনালোকে জানি ভাল পাব যে এতিয়া লাহে লাহে অসমত স্বায়ত্তশাসিত মহাবিদ্যালয়ৰ সংখ্যা কেইবাখনলৈও বৃদ্ধি পালে উত্তৰ লখিমপুৰ কলেজ জে বি কলেজ নগাঁও কলেজ শিৱসাগৰ কলেজ আৰ্য বিদ্যাপীঠ কলেজ ফৰকাটিং কলেজ ডি আৰ কলেজ বীৰ লাচিত কলেজ আৰু এতিয়া বি বৰুৱা মহাবিদ্যালয় আৰু বি এন কলেজ ধুবুৰী মই আশা কৰোঁ শৈক্ষিক উত্তৰণৰ এই যাত্ৰা নিশ্চয় অব্যাহত